হেল্ল' প্ৰিয়মান ৱেলকাম বেক টু মাই ব্লগ কি খবৰ সকলোৰে আশা কৰোঁ আপোনালোক সকলোৰে ভাল মোৰো ভালেই চ' বহুদিনৰ মূৰত বহুদিন নহয় আচলতে দুবছৰ আঢ়ৈ বছৰৰ পাছত চাগে মই এনেকৈ লং ভিডিঅ' বনাইছোঁ এনেকৈ কথা কৈ পেলাই ধুলাই দিলে মিনি ব্লগ কেতিয়াবা কেতিয়াবা বাজে মাজে বনাওঁ চ' খুব বেছি এলাহ মোৰ ত' আজি ভাবিলে বহুদিনৰ মূৰত লং ভিডিঅ' এটা বনোৱা যাওঁ যিহেতু মই এতিয়া গা পা ধুই আহি ৰেডি হৈছোঁ যাবলৈ ওলাইছোঁ যোৰহাটলৈ মোৰ মেকআপৰ ফটোশ্বুট এটা আছে তাতে দুজনী মডেল আহিব তাহাঁতক কি লোক দিওঁ কি কৰোঁ ক'ত লোকেশ্যন হ'ব সকলোবোৰ জানিবলৈ ভিডিঅ'টো একেবাৰে শেষলৈকে চাব আৰু লগতে মই যিমানখিনি পাৰোঁ আজি নিজেই কথা ক'বলৈ মানে এনেকৈ ডেৰে কি কথা ক'বলৈ ট্ৰাই কৰিম আৰু যিখিনি লোৱাৰ মই ভইচ অ'ভাৰ দি দিম যিমানখিনি পাৰোঁ মই সৰু সৰুকৈ ক্লিপ হ'লেও দেখুৱাবলৈ চেষ্টা কৰিম চ' ব'লক আৰু বেছি পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া মই লৈ লৈছোঁ ভাত মই ভাত কেইটামান খাই যাম নহ'লে মোৰ বৰ অপকাৰ কৰে এ চি ডিটিয়ে সেইকাৰণে ৰাতিপুৱা কেইটামান ভাত খাই লওঁ তেতিয়া মানে দিনটোলৈ একেবাৰে আজৰি আৰু চ' মই ভাতকেইটা খাই লৈছোঁ খাই পেলাই সম্পূৰ্ণকৈ ৰেডি হৈ আপোনাক লগ পাইছো চ' এতিয়া ওলাই ললোঁ তাৰপৰা যাওঁ আকৌ ট্ৰেভেলাৰৰ কাৰণেতো ৰুবই লাগিব চ' তাৰপাছতে উঠি লওঁ একেবাৰে গৈ যোৰহাট পাই মই দেখাই আছোঁ আপোনালোকৰ বাকীখিনি পিছে মোৰ বেছি দেৰি ৰ'বলগীয়া নহ'ল ট্ৰেভেলাৰখন আহিলে আৰু এইফালে মই উঠি ল'লোঁ আৰু এতিয়া গৈ আছোঁ যোৰহাটলৈ বুলি গৈ পাই মই আপোনালোকক দেখাই আছোঁ পাই গ'লহি আৰু এতিয়া মই ওপৰলৈ বুলি গৈ আছোঁ মানুহখিনি পালেহিয়ে এজনী মডেল পাই পাবহি এতিয়া আৰু এজনী পাই গ'লহি ওপৰতে আছে চাগৈ চব চকুৰলৈ যাওঁ আৰু লগতে আজি শশান্তও আহিছে শশান্কৰ এখন শ্বৰ্ট ফিল্মৰপ্ট মই লিখিছিলো ইয়াক দিম আৰু মই এইফালে ৰুমত আহি আকৌ মই তেওঁলোকক বিচাৰিছো তেওঁলোকে তলত মোক বিচাৰি আছে এইফালে ফাইনেলি তেওঁলোকে ৰুমলৈ আহিলে আৰু এইফালে মই চুলিৰ কাম মানে ক্ৰিম্পিং কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ এইফালে ডিব্ৰুগড়ৰ ছোৱালীজনী আহি পালেহি mejor lo dije, ¿sobretodo es área, sobretodo es এইফালে এগৰাকী মডেলক মেকআপটো কমপ্লিট কৰি আনগৰাকীক কৰিবলৈ লৈছোঁ আৰু লোককেইটা দেখি আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে এগৰাকী হৈছে আছামিজ ব্ৰাইট আৰু এগৰাকী ব্ৰাইটক মই লেহেংগাত কৰিছোঁ ইফালে হেয়াৰখিনি কৰি আছোঁ ইফালে গৰমত ঘামি জামি মোৰ অৱস্থা বেয়া এয়া ফাইনেল লুকটো আপোনালোকক অকণমান দেখাইছোঁ আৰু এয়া লেহেংগাৰ সৈতে তাইৰ লোকটো কেনেকুৱা লাগিছে জনাবচোন আৰু ইগৰাকী মডেলকো অকণমান দেখাইছোঁ চাওকচোন দুইজনীকে ইমান মৰম লাগিছে নহয়নে আৰু আপোনালোকে যদি বিচাৰে আপোনালোকৰ বিশেষ দিনটো বিশেষ কৰি তুলিবৰ বাবে তেন্তে এতিয়াই মোৰ লগত যোগাযোগ কৰক বেয়া এয়া অৱস্থা বেয়া মোৰ অৱস্থা আমাৰ ভালকৈ ওলাবও নাপালোঁ চ' ফাইনেলি হৈ গ'ল এইফালে আমাৰ এইজনী গৈ আছে চ' তাতকৈ একেবাৰে লগ পাই আছ কেমেৰামেনে ফোন কৰি আছোঁ লগক অঁ লাগে নেকি বেমাৰীজনী নিশাকৈ লোকক সজালোঁ ইমান ধুনীয়াকৈ আৰু মই এতিয়া বেমাৰীজনীহে গৈছোঁ পাৰিলাহে লাই আহিছে নেকি আহিছে অঁ এইফালে এইয়া এই গোটেই ধোঁৱা এনেকৈ হৈ গৈছে নেকি অঁ এইফালে এইজনী ঘূৰালোঁ এইফালে তাহাঁতে আমাক নাপায় আগবাঢ়ি বেলেগ এফালে গুচি গৈছিল এণ্ড ফাইনেলি তাহাঁতক পালোঁ আৰু আহি পাই গ'লো সেই লোকেশ্যন ইমান ধুনীয়া চাওকচোন ইমান ধুনীয়া মানে ইমান শান্তিপূৰ্ণ ঠাই আৰ টি হৈ আছিলে সেইটো সময়ত আৰু আমি ভিতৰলৈ বুলি সোমাই গ'লোঁ ভিতৰখিনি যে আৰু বহুত বেছি ধুনীয়া তোমাক বিয়া পাতি থৈয়ে যাম আৰু ইফালে আমার আকৌ ফটো শেষন স্টার্ট হয়ে গল ইফালে ফটো মারি আছে মানে লুকাই পেলে এক আৰু দেখ ফটো আমি করে আৰু আর সাকি মই মানে প্রথমবার এই মন্দির জনালে আছি দেবী মন্দির বলে কে খুবই ধুনে মানে কোয়া ধুমিয়া লোকশনটা ফটো চটো মার কারণেও ধুনীয়া আর যিটো সময় আমি আসলাম আর্টি হয়ে আছে একদম মনটো তো পবিত্র লাগি গেছে এই যে আমাৰ ক্লিপখিনি ধৰি ৰাখিছে সেই ভণ্টিজনীয়ে কৈছে যে মই নিজকে উলিয়াবই পৰা নাই সেইকাৰণে অকণমান চেল্ফি ভিডিঅ' কৰি নিজকে দেখাই দিওঁ আৰু এইফালে তাইক অকণমান পজবোৰ দেখাই আছোঁ আৰু তাইয়ে ফটো আমি দেখিছেনে মুখৰ এক্সপ্ৰেচনবিলাক চাওকচোন তাই তাইক মই ইমান চিৰিয়াছকৈ শিকাইছোঁ তাই দেখিছোঁ নহয় মুখৰ ভাঙনিবোৰ চাওকচোন বৰ মৰম লগা তাইক এয়া আগতে মাথো আমি thank <laughs> you ঠাইখিনি যে সঁচাকৈ বহুত বেছি ধুনীয়া আৰু এই ঠাইখিনি যোৰহাটৰ বৰপুল বুলি কয় দেৱী মন্দিৰ জনা তাতে আমাৰ ইয়াৰ শ্বৰ্ট লৈ থকা হৈছে এইফালে আমাৰ ইয়াৰ ভণ্টি ৰেডি হৈছে এইগৰাকী এতিয়া শ্বৰ্ট ল'ব আৰু ইয়াৰ চাওকচোন ইমান ধুনীয়া ধুনীয়া ফটো আহিছে সকলোবোৰ ফটো আৰু ৰিলচ মই আপলোড দিম মোৰ ইনষ্টাগ্ৰাম পেজ প্ৰিয় মেকআপ আৰ্টিষ্ট টুৱেণ্টি ছিক্স বুলি আছে আৰু লগতে আমাৰ প্ৰিয়ংকা কাশ্যপ বুলি আছোঁ ফেচবুকত তাত গৈ ধুনীয়াকৈ আপোনালোকে চাব পাৰিব আৰু যদি আপোনালোকে বিচাৰিছে আপোনালোকৰ বিশেষ দিনটো বিশেষ কৰি তুলিবৰ বাবে সাজোন কাচোন ধুনীয়াকৈ কৰিবলৈ তেনেহ'লে স্ক্ৰীণত দিয়া নাম্বাৰত এতিয়া মোক যোগাযোগ কৰি বুক কৰক ফাইনেলি আমাৰ এতিয়া পিক আপ হৈছে মই বস্তু এটা বেয়া ময়ো দুখনমান ফটো উঠি ল'লোঁ অ একেদৰে নুসুধিলে এয়া বহি লৈছেই ভাল আৰু চকীও আছে গমেই নাপাওঁ সেইফালে আমাৰ এয়া চলি আছে ৰীল দুটামান বনাই লৈছে আমি আৰু এয়া বহি আছোঁ আৰু তাহাঁতৰ ইণ্টেজাৰ কৰি এতিয়া আমি ওলালোঁ যাবলৈ ফাইনেলি আমাৰ ফটো ৰিল সব শেষ হ'ল আৰু বাই বাই মানে এতিয়া যাম আৰু আমি দুজন থাকিম বাৰু তুমিহে বাই বাই কইনা এই হলে জনাই দিছে আৰু মাক কৈছে তেনেহলে আজি ভিডিঅ'টো ইয়াতে সামৰি সাম এতিয়া নামাও তাৰ যদি একেবাৰে ভিডিঅ'টো সামৰি মাইনেলি বাই বাই পাম বাই বাই ফোন করবায় দশ হাজার মারিথা এই ফালে দেখা আমার কিন্তু বিঘ এগুলো বহি সঁচাকৈ খুব সুন্দৰকৈ পাৰ হ'ল দিনটো কিন্তু যাৰ কাৰণে পেকআপ ভিডিঅ' বনাবলৈ ৰৈ আছিলোঁ তাহাঁতি অহাৰ লগে লগে পাহৰিয়ে থাকিলোঁ বনাবলৈ আৰু এইফালে অনিৰ্বাণ্ডাৰ লগত মাম্পীক ফটোও মাৰি দিলোঁ মই কেমেৰামেন মেকআপ আৰমেৰামেন ল'লোঁ ভাবিছিলোঁ গোটেইগিলে একেলগে বোলো পেক আপ ভিডিঅ'টো বনাম গোটেইগালৈ অহাৰ লগে লগে আমাক খেদিলে ৰুমটো বা এতিয়া সেইকাৰণে চেইঞ্জ কৰিব মই ৱেইট কৰিম চ' আজি ভিডিঅ'টো আৰু এই বহল কৰি নাথাকোঁ ইয়াতে সামৰিছোঁ চ' যদি মানে মোৰ মোড আহে দীঘল ভিডিঅ' বনোৱাৰ আৰু যদি আপোনালোকে বিচাৰে তেতিয়া মই নিশ্চয় বনাম আপোনালোকৰ মতামত জনাব চ' আজিলৈ আহিছো আৰু ৰ'ব এই ৰাতি ভাত খাবলৈ নাপালোঁ যে সেই আৰুলৈকে জাৰি আছো আৰু খাই খাই ৰিল বনাবলৈও এৰা নাই নকৈছোঁ আৰু সকলোৱে ভালেই থাকক সুস্থ থাকক আৰু হেৰি থাকক